Hello friends, my name is Uday Bhaskar Sohoria and welcome to our channel. Today I am going to show you how to click the subscribe button to the Instagram ID to the video. This is how to make your Android mobile to make it or not to PC or laptop. Let's see. Subscribe button. Kind master. So, open it. Then, 16:9:82. Lolo, তাৰপিছত next এটা green screen animation যিটো মই ডেসক্রিপশনৰ তলত লিংকটো দিছো হেতু ডাউনলোড কৰি লব তাৰ যিটো মই ব্যৱহাৰ কৰো হেতু মই ললো তাৰপিছত এতিয়া এটো মই দেখুৱাৰ দৰে এনেকুৱা এটা আহি যাব সাবস্ক্রাইব তাৰপিছত এতিয়া আমাক লাগি যায় যে লেয়াৰত যায় মিডিয়াত যাব লাগিব তাৰপিছত যিটো চেনেলৰ লোগো হেতু আনিব লাগিব মোৰ চেনেলৰ লোগো UBS yet a night the next will go to yet as UBS so it will allow it to yet it could be able it could allow in animation of this slide down the slide up or slide up dilu tar timing to 1 ot rakhi dilu 1.0 tar bisoy ebar je bolle ekhon next layer je text jabo lagbo jene mor channel er naam hol about everything so apnalkor ji naam hoy moten type kori tar bisoy okay kor dil hol tar bisoy itu color anibo lagbo je itu boga hoy so moi itu dilu aru apnalke ji seraka dibo pare to itu di dilu di aku ebar jabo in animation jabo lagbo color to sense koribo lagbo controller to match mane so in animation at jabo lagbo aku the slide up koribo lagbo aro timing to 1.0 dile bas play kori sai lesu okon adjust koribo lagbo just kurile etu ahi jabo mod olopman joldi joldi kori disu apnaloke phal dore korile tu sundor ko hoi jabo অকমান মিলাব লাগিয়া হয় এখিনি ঠিক তেনে ইনস্টাগ্রাম আইডিৰ হেতু একদম সেম প্ৰসেছে বনা মই ডেসক্রিপশনত দি দিম বাৰ লিংকটো অকণ এডজাস্ট হৈছে ৰিয়া কেনেকৈ ব্যৱহাৰ কৰে হেতু মই কৈ দিছো ব্যবহার কেন কে করে গ্রিন স্কিনের লগতে করিব লাগিব যেটা টাইমিং টু মিলি যাব এটো ব্যৱহাৰ কৰিবলে কাইণ্ড মাষ্টাৰত যাব লাগিব কাইণ্ড মাষ্টাৰত গৈ সৰু এটা ভিডিঅ' মই লৈ লৈছোঁ তাৰপিছত সৰু এটা ভিডিঅ' লৈ লৈছোঁ আৰু তাৰপিছত ভিডিঅ'টো ক্লিক কৰি দিছোঁ চাওকচোন এইবাৰ আকৌ লেয়াৰত যাব লাগিব লেয়াৰত যে মিডিয়া যে যিটো আমি বনাই দিলোঁ এইমাত্ৰ সেইটো ল'ব লাগিব এইটো পালোঁ তাৰপিছত এইটো অলপ এডজাষ্ট কৰিব লাগিব কৰি ল'লোঁ এডজাষ্ট অলপমান ডাঙৰকৈ এডজাষ্ট কৰি নেক্সট যাব লাগিব আমি ক্ৰমাকি অলপমান তলত আছে ক্ৰমাকি
ক্রমে কিট যাই এটি ইনেবল করিব লাগিব ইনেবল করি চাইলো চাই লৈছো হয়েছে হয়েছে না নাই চাই লৈছো প্লে করে চাই লৈছো হয়েছে না নাই ভালকে ক্লিয়ার অহা নাই তো আকৌ অলপমান ক্রমা কিট যাই এবার আকৌ এডজাস্ট করিব লাগিব অলপমান আৰু অকণমান এডজাষ্ট কৰি দিছোঁ এইবাৰলৈ হৈ গৈছে